মোৰ বন্ধুসকলৰ ৰিকুৱেষ্টত আজি লৈ আহিছোঁ আপোনালোকৰ বাবে আৰু এটা নতুন ভিডিঅ'টো হৈছে এণ্ড্ৰইড আৰু আইফোন স্পেচিয়েল সো এণ্ড্ৰইড আৰু আইফোনৰ বিষয়ে বহুতৰে মনত কৌতূহল আছে যে এণ্ড্ৰইডটো কি বস্তু এই আইফোনটো কি বস্তু সো এণ্ড্ৰইড আৰু আইফোনৰ বিষয়ে আমি আজি এই ভিডিঅ'টোত জানিম নমস্কাৰ মোৰ নাম হৈছে বিপ্লৱজিৎ শৰ্মা আপোনালোকে চাই আছে বিজিএছ টেকনিক্যাল তেন্তে বলকচোন আৰম্ভ কৰোঁ সো প্ৰথমতে হৈছে আমাৰ মনলৈ আহে যে আইফোন বুলি ক'লে আমাৰ মনত প্ৰথম সবৰে মনত যেটো প্ৰথম আইফোনৰ বহুত দাম মানে আমি কিডনি এটা বিক্ৰী কৰিব লাগিব আইফোনৰ কাৰণে সো মই নিজে বৰ্তমান আইফোন ব্যৱহাৰ কৰি থকা নাই বা আইফোন কেতিয়াও বৰ্তমানত ইউজ কৰা নাই ইউজ কৰাৰ মোৰ ইচ্ছাও নাই কিয় নাই হেবোৰ মই কম এতিয়া আইফোনৰ প্ৰসংগলৈ যাওঁতে তাতে হ'ব প্ৰত্যেকটো ডিভাইচৰ এটা অপাৰেটিং সিস্টেম থাকে যেনেকৈ আপোনালোকে উইন্ডোজ কম্পিউটাৰ ইউজ কৰে উইন্ডোজতো কিন্তু এটা অপাৰেটিং সিস্টেম থাকে আপোনালোকে কোনোবা উইন্ডোজ 7 ইউজ কৰে কোনোবা উইন্ডোজ 10 ইউজ কৰে ঠিক তেনেদৰে আইফোনৰ অপাৰেটিং সিস্টেমটো হৈছে iOS আগতে আছিল আমাৰ যিবিলাক আপোনাৰ ফিচাৰ ফোন আছিল এতিয়াও আছে নকিয়াৰ যিবিলাক ফিচাৰ ফোন তাত থকা অপাৰেটিং সিস্টেমটো হৈছে জাভাৰ সিম্বিয়ান অপাৰেটিং সিস্টেম তাৰ পিছত আছিল আপোনাৰ টাইজান অপাৰেটিং সিস্টেম এইবোৰ অপাৰেটিং সিস্টেম এতিয়া বিলুপ্তি হৈ গ'ল এইবিলাক আৰু নাইকিয়া হৈ গ'ল না অবসলিট হৈ গ'ল তাৰ জায়গাত এতিয়া আছে মাত্ৰ দুটা অপাৰেটিং সিস্টেম সেই দুটা অপাৰেটিং সিস্টেম কি আইফোনৰ iOS আৰু গুগলৰ হৈছে আইফোনৰ iOS মানে এপলৰ iOS এপল ইনক ষ্টিভ জবছ যোন মহান ষ্টিভ জবছ ছাৰ যোন ফাউণ্ডাৰ আছিল এপলৰ তেওঁ আৰু এণ্ড্ৰইডৰ হৈছে গুগল সো আৰু এই এণ্ড্ৰইডটো একচুৱেলি লিনাক্সৰ কাৰণে লিনাক্স বুলি ক'লে এতিয়া বহুতে সুধিব লিনাক্স এই বিষয়ে লৈ পেলাই মই আৰু এটা নেক্সট ভিডিঅ' বনাম লিনাক্স অপাৰেটিং সিস্টেমৰ ওপৰত গতিকে টপিকটো আহিল ভালে হ'ল নেক্সট মই আপোনালোকৰ কাৰণে ভিডিঅ' এটা লৈ আহিম লিনাক্স অপাৰেটিং সিস্টেম কি এতিয়া এইখিনি জানি থওক খালি লিনাক্স অপাৰেটিং সিস্টেম হৈছে এটা উইণ্ডোজৰ নিচিনাকৈ এটা অপাৰেটিং সিস্টেম জাষ্ট খালি তাৰ ফাইল সিস্টেম বা এইবিলাক অলপ বেলেগকৈ থাকে গতিকে সেই লিনাক্সৰ যিটো কাৰ্নেল মানে কাৰ্নেলৰ ওপৰতো এটা ভিডিঅ' বনাব লাগিব চ' প্ৰত্যেকটো টপিক আপোনাৰ টেকনিকেল চেনেল যিহেতু খুলিছোঁ গতিকে গোটেইবোৰ টপিক মই বুজাব লাগিব কাৰ্নেল বুলি ক'লে আপোনাৰ মেইন যেটো সফটওয়্যাৰ আৰু হাৰ্ডওয়্যাৰৰ মাজত অপাৰেটিং সিস্টেম থাকে এই গোটেইখিনি সামঞ্জস্যতা কোনে কৰি দিয়ে এই কাৰ্নেলে কৰি দিয়ে সো সেই কাৰ্নেলটো একচুৱেলি এণ্ড্ৰইডৰ লিনাক্স বেস কাৰ্নেল সো এতিয়া বহুতে ক'ব পাৰে এণ্ড্ৰইডৰ দাম ইমান কম আৰু আইফোনৰ দাম ইমান বেছি কিয় প্ৰথম কথাটো আমি জানিব লাগিব ওপেন সোৰ্স আৰু ক্লোজ সোৰ্স এটা ওপেন সোৰ্স সফটওয়্যাৰ কি বস্তু ওপেন সোৰ্স সফটওয়্যাৰ হৈছে তাৰ যেটো সোৰ্স কোড মানে যি কোডটো ব্যৱহাৰ কৰি আমাৰ অপাৰেটিং সিস্টেমটো লিখা হৈছে বা বনোৱা হৈছে ফ্ৰম দা স্ক্ৰেচ ফ্ৰম দা বিগিনিং আৰম্ভণিৰ পৰা যেনেকৈ বনোৱা হৈছে সেই কোডটো গুগলে ওপেন কৰি দিছে অৰ্থাৎ কোনোবাই যদি এতিয়া এণ্ড্ৰইডৰ বিভিন্ন ভাৰ্চন আপুনি ষ্টাৰ্টিং ফ্ৰম জিঞ্জাৰ ব্ৰেড টু আইচক্ৰীম চেণ্ডউইচ টু ললিপপ টু জেলি বিন তো এতিয়া আহি গ'ল আপোনাৰ নুগটৰ পিছত এতিয়া অৰিঅ'ৰ পিছত এণ্ড্ৰইড পি আহিছে গতিকে এই যে এইবিলাক যে ৰাইটিং হৈ আছে লিখি আছে কোডবিলাক লিখি যে ডেভেলপ কৰি আছে তাৰ কাৰণে ডেভেলপাৰবিলাক এণ্ড্ৰইডৰ কাৰণে বেলেগ আৰু iOSৰ কাৰণে বেলেগ কিন্তু iOSৰ ক্ষেত্ৰতো বেলেগ কিয়নো যেটো এপলৰ যেটো মেক অপাৰেটিং সিস্টেম আছে যেটো পিচিত ইউজ হয় তাৰে এটা স্মলেষ্ট ভাৰ্চনটোক iOS নাম দিছে আৰু সেই ডেভেলপাৰ বোলে সেই সোৰ্স কোডটো ক্লোজ কৰি ৰাখিছে অৰ্থাৎ সেই সোৰ্স কোডটো ক্লোজ মানে কোনেও তাক ইউজ কৰিব নোৱাৰে আপুনি যদি এটা আইফোন কিনিব লাগে অপাৰেটিং সিস্টেমটোৰ প্ৰাইচটো আপুনি দিব লাগিব গতিকে অপাৰেটিং সিস্টেমৰ প্ৰাইস আছে আৰু যিকোনো এটা স্মাৰ্টফোন এটা Samsung Galaxy S9 ওলাইছে বৰ্তমান এটা স্মাৰ্টফোনৰ এণ্ড্ৰইড স্মাৰ্টফোন এটাৰো দাম বেছি হ'ব পাৰে তাৰ প্ৰথম কথাটো নিৰ্ভৰ কৰে কোম্পানীটোৱে অৰ্থাৎ Samsung-এ তাৰ R&D ওপৰত R&D মানে ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টৰ ওপৰত কিমান পইচা খৰচ কৰিছে Oppo Vivo এইবোৰেও ফোন বনাই আছে Xiaomi-ও ফোন বনাই আছে কিন্তু তেওঁলোকে জাস্ট এটা বনোৱা বস্তু এতিয়া Snapdragon 845 Snapdragon 645 বিলাক হৈছে প্ৰচেছৰ ইয়াৰো ভিডিঅ' বনাম এইবিলাক প্ৰচেছৰ তেওঁলোকে আনি জাস্ট এটা হেৰি কৰি লগাই দিয়ে অৰ্থাৎ তেওঁলোকে R&D নামত বেছি পইচা খৰচ নকৰে গতিকে তেওঁলোকৰ Xiaomi বা Honor হওক বা আমাৰ মাইক্ৰোমেক্স হওক বা যিয়ে নহওক এই ফোনবিলাকৰ দাম কিন্তু কম হৈ যায় কম্পেয়াৰ্ড টু আমাৰ যদি Samsung Galaxy S9 বা Samsungৰ ফ্লেগশিপ যিবিলাক ফ্লেগশিপ বুলি কয় ফ্লেগশিপ মানে উন্নত যিবিলাক মডেল তাৰ এণ্ড্ৰইডৰ উন্নত মডেল গুগল পিক্সেলো আছে তাতেহে আপুনি গোটেই মজাটো পাব পাৰে মানে এণ্ড্ৰইডৰ গোটেই মজাটো পাব পাৰে এতিয়া আইফোন এটা আপুনি কিনিব লাগিলে মই কৈছোঁ কিডনি এটা বিক্ৰী কৰিব লাগিব এতিয়া আইফোনটো মানুহে কিয় এটা ষ্টেটাছ চিম্বল নেকি যে এপলৰ এই আধা খোৱা আপেলটো আমি দেখাব লাগিব তাৰ কাৰণে মানুহে এতিয়াও iPhone 5 এতিয়াও মানুহে কিনি আছে
iPhone 5 ইভেন iPhone 6 ইভেন ৰিচেণ্ট ক'ত হৈছিল এইটো মালয়েছিয়াত হৈছিল এটা হঠাতে iPhone 5ৰ এটা চেল দিছিলে তো গ্লোবেল নিউজত বহুত আহিছিলে হঠাৎ iPhone 5ৰ এটা চেল দিছিলে দিয়াৰ লগে লগে তাত মানুহে ভিৰ কৰিছিলে সো মানুহে ভিৰ কৰাৰ লগে লগে হঠাৎ বহুত মানুহ হৈ গ'ল তাত চেলটো বন্ধ কৰি দিব লগা হ'ল চাওকচোন কেনেকুৱা এটা কথা iPhone 5 এতিয়া আহিছে iPhone 10 iPhone 5 আহিছিল 2012 চনত এতিয়া হৈছে 2017 অৰ্থাৎ 6 বছৰ আগৰ আইফোনৰ কাৰণে মানুহে পাগল কিন্তু সেই আইফোনটোত আপুনি একোৱে কৰিব নোৱাৰিব Nokia 11 মানে কি 3110 ৰ নিচিনা ফোন এটা ব্লুটুথ নাই ৱাইফাইও নাই একো নাই কিন্তু তাৰ বাহিৰে আপুনি যদি 3000 টকাৰ এটা এন্ড্ৰইড স্মাৰ্টফোনো লয় তেনেহলে আপুনি এন্ড্ৰইডটো ইউজ কৰিব পাৰিব এতিয়া সিকিউৰিটি ক্ষেত্ৰত আমি চাব লাগিব সিকিউৰিটি ক্ষেত্ৰত কিয় এতিয়া নিশ্চয় দামৰ কথা কৈছো দাম মানে আইফোনে এপলে কোৱালিটি প্ৰডাক্ট বনায় কোৱালিটি প্ৰডাক্ট মানে এপলে নিজৰ হাৰ্ডৱেৰো বনায় নিজৰ সফটৱেৰো তেওঁলোকে বনায় আৰু গোটেইখিনি তেওঁলোকে বনায় যেনেকৈ মাইক্ৰসফট উইন্ডোজ তেওঁলোকে হলে অপাৰেটিং সিস্টেমটোৱে বনায় আজিকালি সাৰফেস কিছুমান হেৰি বনাইছে কিন্তু আগতে বনোৱা নাছিল আৰু এতিয়াও খুব ইমান বনোৱা নাই তেওঁলোকে ভেণ্ডৰবিলাকক দিয়ে HP আছে ডেল আছে SR আছে তেওঁলোকক দিয়ে ঠিক তেনেতে এন্ড্ৰইডেও মানে উইন্ডোজৰ ক্ষেত্ৰত যেটো মাৰ্কেট পিসি মাৰ্কেট ঠিক তেনেকৈ আমাৰ মানে এন্ড্ৰইডৰ ক্ষেত্ৰতো এন্ড্ৰইড ইজ দ্য লাৰ্জেষ্ট অপাৰেটিং সিস্টেম আফটাৰ উইন্ডোজ তাৰপিছত iOS আৰু Macটো আছে কিন্তু এন্ড্ৰইড আৰু উইন্ডোজে সবচে বেছি ইউজ হোৱা বৰ্তমান যুগত এতিয়াৰ যুগত বৰ্তমান সবচে বেছি ইউজ হোৱা এটা অপাৰেটিং সিস্টেম এতিয়া ক'ব লাগিব প্লে ষ্টৰৰ কথাটো আৰু আইফোনৰ যেটো এপ ষ্টৰৰ কথা দুইটা বস্তু একেই আইফোনত আপুনি যি এপ পাব প্লে এন্ড্ৰইডতো একে এপ পাব কিন্তু পাৰ্থক্যটো হ'ল এন্ড্ৰইডৰ কিছুমান ভালনাৰেবিলিটি আছে ভালনাৰেবিলিটি মানে কি সিকিউৰিটি আপডেট মানে কি যেনেকৈ উইন্ডোজৰ আপুনি সিকিউৰিটি আপডেট পায় যদি উইন্ডোজটো জেনুইন হয় তেনেহলে এন্ড্ৰইডৰো যেটো ষ্টক এন্ড্ৰইড এটা ষ্টক আছে এটা আমাৰ ৰান্ধিবাৰি দি এন্ড্ৰইড আছে ৰান্ধিবাৰি দি এন্ড্ৰইড থিম লগাই দিয়ে যেটো আপুনি চাব আপুনি অনৰৰ ডিভাইচত দেখা পাব EMUI এটা দেখা পাব এটা কিবা লগাই দিছে থিম তাতে বেলেগ ধৰণ দেখা যাব এন্ড্ৰইডৰ নিচিনা নালাগিব Oppo একদম ফোনটো আইফোনৰ নিচিনা কৰি পেলাইছে থিম লগাই কিন্তু বেকগ্ৰাউণ্ডত যেটো এন্ড্ৰইডে গতি এইবোৰ কৰি এই ৰান্ধিবাৰি অৰ্থাৎ বেছি কৰাৰ ফলত গোটেইখিনি কৰাৰ ফলত বেছিকে তাক হেৰি কৰাৰ ফলত এন্ড্ৰইডটো কি হৈ পৰিছে ভালনাৰেবল হৈ পৰিছে তাৰ কাৰণে কিন্তু মালৱেৰ এটেক যিবিলাক মেলৱেৰ আছে মেলিচিয়াছ সফটৱেৰ আছে ভাইৰাছ হক ট্ৰজানছ হক ৱৰ্মছ হক এই গোটেইবিলাক আহি এন্ড্ৰইডত কৰি মানে এটেক কৰিছে অলৰেডি বহুত এন্ড্ৰইড ফোন অলৰেডি হ্যাক হৈছে বা এন্ড্ৰইডটো হ্যাক কৰা ইজি হৈ পৰিছে কাৰণ তাত সিকিউৰিটি আপডেট নাথাকে আপুনি এটা ললিপপ মোবাইল ইউজ কৰি আছে ললিপপ মোবাইলটো এতিয়া কিমান দিন হৈ গ'ল গতিকে তাৰ কোনো সিকিউৰিটি আপডেট নাই তাক এটেক কৰা একদমই ইজি কিন্তু যদি আপুনি লেটেষ্ট যদি আপুনি গুগল পিক্সেল ইউজ কৰি আছে তাত আপুনি সিকিউৰিটি আপডেট পাই থাকিব ইভেন নকিয়াৰ যিবিলাক ফোন ওলাইছে তাত এন্ড্ৰইড 1 বুলি এন্ড্ৰইডৰ 1 ওপৰতো মই ভিডিঅ' এটা বনাম বাট আজি সময় নহ'ব অলৰেডি 7 মিনিট 42 ছেকেণ্ড গতিকে মই বেছি দীঘল নকৰো মানে আপোনালোক জনা বিচাৰিছো এই যে এন্ড্ৰইড আৰু আইফোন বৰ বিশেষ তাৰ পাৰ্থক্য একো নাই কাম কৰা ষ্টাইল প্ৰায় সেম একেই এপছ মানে এপ বিলাকো প্ৰায় একে খালি আৰু আইফোনৰ এপ বিলাকৰ ক্ষেত্ৰত ডেভেলপাৰে খুব কষ্ট কৰি এপ বিলাক বনায় আৰু জিটি এপ মানে এপ ষ্টৰত তেওঁলোকে দিব নোৱাৰে যেনেকৈ আপুনি গুগল প্লে ষ্টৰত গ'লে আপুনি সব এপ পাই যাব আপুনি বিভিন্ন আপুনি মানে ক'ব নলগীয়া এপ যিবিলাক মানে নাম ক'বলৈ ইচ্ছা নাই এনেকুৱা ধৰণৰ এপ আপুনি বিয়াৰ পিছত আপুনি কি কৰিব আপুনি কেনে ধৰণৰ ছোৱালী পছন্দ কৰিব আপোনাৰ ৰাশিফল কেনেকুৱা মিলিবনে নিমিলে এইবিলাক মানে আৰু আপুনি এপটো ইনষ্টল কৰিলে আপোনাৰ স্পীড বাঢ়ি যাব 3G বুষ্টাৰ অমুক বুষ্টাৰ সিগনেল বুষ্টাৰ কিবা কিবি হেন বুলি যাতা এপবিলাক এন্ড্ৰইডত ভৰি আছে কিন্তু এপ ষ্টৰত আমাৰ আইফোনৰ এপ ষ্টৰত এনেকুৱা এপ নাই ষ্টেণ্ডাৰ্ড এপছে আছে যদিও বৰ্তমান গুগলে পলিচি বহুত ভাল কৰিছে প্লে প্ৰটেক্ট বুলি এটা গুগলে তাত প্লে ষ্টৰত দিছে আজিকালি আপোনালোকে দেখা পাব যদি প্লে ষ্টৰত যেতিয়া আপোনালোকে যায় প্লে প্ৰটেক্ট বুলি আছে অৰ্থাৎ আপোনালোকে যদি এন্ড্ৰইডত কোনো ধৰণৰ এন্টিভাইৰাছ ইউজ কৰাৰ দৰকাৰ নাই এই বিষয়ে মই এটা ডিটেইলছ আৰু ভিডিঅ' বনাম এন্ড্ৰইডত কি কৰিব লাগে এন্ড্ৰইডটোক কেনেকৈ অপটিমাইজ কৰিব লাগে তাৰ বেটাৰী কেনেকৈ আমি ভালকৈ ৰাখিব পাৰোঁ এইবিলাক এটা বেলেগ টপিক হৈ যাব আজিৰ টপিকটো হৈছিল মই ক'ব বিচাৰিছোঁ এন্ড্ৰইড আৰু আইফোন স্পেচিয়েল আইফোনৰ দাম কিয় বেছি মেইনলি নট অনলি আইফোন আজি গেলেক্সি S9ৰ দাম বেছি মানে ৰিচাৰ্চ আৰু ডেভেলপমেণ্টত কেমেৰাটোৰ ক্ষেত্ৰত আজি চাওক গেলেক্সি S9ৰ যিটো কেমেৰা এপাৰেচাৰ যিটো থাকে এপাৰেচাৰ বুলি কয় সেইটো কেমেৰাৰ আপুনি চেঞ্জ কৰিব পাৰে ফটককৈ আপুনি 1.7 তাৰ পৰা আকৌ আপুনি 1.6 এনেকৈ আপুনি চেঞ্জ কৰিব পাৰে কিন্তু নৰ্মেল ফোনবিলাকত সেইটো নাই অপটিকেল ইমেজ ষ্টেবিলাইজেশ্যন বুলি টাইম আছে OIS টো মানে কি হৈ থাকে মোৰ কেমেৰাটো যেনেকৈ লৈ নাথাকিলেও মোৰ কিন্তু পিকচাৰটো মোৰ একো মানে মোৰ হাতখন লৈ থাকিলেও পিকচাৰটো কিন্তু একুৰেট আহিব কেমেৰাটো নিজে এডজাষ্ট কৰি লয়
ঠিক আছে সো এইবিলাক বস্তু কিন্তু সেইবিলাকৰ কাৰণে ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট কৰিছে পেটেণ্ট আনিছে স্যামছাঙে পেটেণ্ট আনিছে এপলে পেটেণ্ট আনিছে মাইক্ৰ'ছফ্টে এতিয়া আনি আছে ছাৰ্ফেচ ফোন আহি আছে গতিকে পেটেণ্টিং ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টৰ কাৰণে এই যিবিলাক ডাঙৰ ডাঙৰ কোম্পানী আছে তেওঁলোকৰ কিন্তু পইচা খৰচ হয় পইচা খৰচ হোৱাৰ কাৰণে তেওঁলোকে এটা ফোন ফটকৈ ওলাই নিদিয়ে বহুত ৰিচাৰ্চ এণ্ড ডেভেলপ কৰে যেনেকৈ আপুনি জানে যে নোট 7ৰ কেনেকৈ ব্লাষ্ট হৈছিল কিহৰ কাৰণে ব্লাষ্ট হৈছিল গতিকে সেইকাৰণে বেটাৰী কথা আছে প্ৰচেছৰৰ কথা আছে কিমান নেনোমিটাৰ প্ৰচেছৰ হ'ব এতিয়া চবে সৰু 13 নেনোমিটাৰ যিমান আপোনাৰ প্ৰচেছৰৰ এইটো মানে ৱাইড মানে বহলটো কম হ'ব সিমানে আপোনাৰ পাৰফৰ্মেন্সটো বেছি হ'ব বেটাৰীও ভাল হ'ব সো ভৱিষ্যতলৈকে আমি এনেকৈ দেখা পাম আৰু বৰ বিশেষ ক'বলগীয়া নাই আইফোনৰ দাম কিয় বেছি এতিয়া আপুনি গম পালে লেবেল যদি দিব লাগে আপোনাৰ ক'বাত যে আপুনি যদি লেবেল দিব বিচাৰে জাষ্ট কাণত এনেকৈ ফোনটো লৈ আপেলৰ আধা কাটা সেইটো লৈ পেলাই আপুনি দেখাব বিচাৰে আইফোন এটা নিশ্চয় কিনিব পাৰে আৰু যদি এণ্ড্ৰইডৰ সঁচাকৈ মজা পাব বিচাৰিছে তেনেহ'লে বৰ্তমান আপোনাৰ হাতত কম দামৰ ভিতৰত আৰু বেছি দামৰ ভিতৰত দুটা অপশ্যন আছে কম দামৰ ভিতৰত নকিয়াৰ আপোনাৰ বঢ়িয়া অপশ্যন আছে নকিয়াৰ ফোনবিলাক মোৰ এতিয়া খুবেই পচন্দ হৈছে যিটো MWC হৈ গ'ল মোবাইল ৱৰ্ল্ড কংগ্ৰেছত তাতে নকিয়াই কিন্তু বিভিন্ন ফ্লেগশ্বিপ আৰু মিড ৰেঞ্জৰ মোবাইল ওলাইছে আৰু তাত এণ্ড্ৰইড 1 দিছে অৰ্থাৎ তাত এণ্ড্ৰইড 1ৰ পাৰ্থক্যটো এইটোৱে যে আপুনি ছিকিউৰিটি আপডেট আপুনি যিমান দিনলৈ এতিয়া আপোনাৰ মাৰ্চ মাহ চলি আছে আপোনাৰ ফেব্ৰুৱাৰীলৈকে ছিকিউৰিটি আপডেট আপুনি পাই যাব আৰু আপোনাৰ কোনো ধৰণৰ আপোনাৰ ফোনটোত ভাইৰাছ বা এনেকুৱা ধৰণৰ হেকাৰৰ কোনো বা ৰেনচমৱেৰ এইবিলাকৰ কোনো আপোনাৰ হেৰি নহয় প্ৰব্লেম নহয় আৰু আইফোনৰ ক্ষেত্ৰতো সেইটোৱে গতিকে আমি যদি নৰ্মেল ইউজ কৰিব পাৰোঁ নৰ্মেল ইউজাৰৰ কাৰণে এণ্ড্ৰইডৰ আপুনি ক'ব পাৰে বা আৰু যদি আপোনালোকে বেছি পইচা খৰচ কৰিব বিচাৰে কিডনি বিক্ৰী কৰাৰ আপোনাৰ সামৰ্থ্য আছে তেনেহ'লে আইফোনো আপুনি কিনিব পাৰে কিন্তু মই বিশেষকৈ আইফোন ভাল নাপাওঁ মই যদিও মোৰ আজি বৰ্তমান ইমান এটা পইচা নাই কিন্তু পইচা হৈ গ'লেও মোৰ এদিন যদি 10 লাখ 20 লাখ টকা হৈ যায় তথাপি মই আইফোন কিন্তু নিকিনো মই এণ্ড্ৰইডতে চলি থাকিম যেনেকৈ মই এণ্ড্ৰইড আৰু উইণ্ড'জ ভাল পাওঁ মেক অপাৰেটিং চিষ্টেম যদিও মোৰ আছে মেকবুক এটা আছে মোৰ কিন্তু মেক অপাৰেটিং চিষ্টেমটো মই ভাল পাওঁ তথাপি ইউজ কৰোঁ বাকী বিশেষ আপেলৰ প্ৰডাক্ট মই ইউজ নকৰোঁ গতিকে তাৰ মই এতিয়া ব্যাখ্যাখিনি মানে সামাৰিখিনি মানে সাৰাংশখিনি এইটোৱে কৈ দিছোঁ যে এণ্ড্ৰইডৰ যিটো আপোনাৰ এণ্ড্ৰইডৰ যিটো বিশেষত্ব সেই বিশেষত্বটো হৈছে এণ্ড্ৰইড আপুনি কাষ্টমাইজ কৰিব পাৰি এণ্ড্ৰইডক বিভিন্ন ধৰণে আপুনি কাষ্টমাইজ কৰি থিম লগাব পাৰে লঞ্চাৰ লগাব পাৰে যিটো আইফোনত নোৱাৰে গতিকে কাষ্টমাইজেবিলিটি ক্ষেত্ৰত কাষ্টমাইজ মানে নিজাকৈ আপুনি বনাব পাৰে বিভিন্ন ধৰণৰ আজিকালি বনায়ে দিয়ে বনাব নাই আপুনি পায় গতিকে এইবোৰ যদি বৰ্তমানে কমি যায় যেনেকৈ মটৰলা আৰু আমাৰ লেন'ভৰ কিছুমান ফোন আছে তাত আপুনি ষ্টক এণ্ড্ৰইড পাব ষ্টক এণ্ড্ৰইড মানে কোনো ধৰণৰ তাত ব্লটৱেৰ নাই মানে বেয়া বস্তু একো নাই কোনো ৰন্ধা বঢ়া কৰা হোৱা নাই চিম্পল আপোনাক এণ্ড্ৰইড দিয়া হৈছে আপুনি প্লেইন এণ্ড্ৰইডৰ এক্সপিৰিয়েঞ্চটো আপুনি কম দামৰ ভিতৰত মটৰলাটো পাব পাৰে মোৰ ভাইটিক মই এটা মটৰলা দিছোঁ G5 বুলি G5 প্লাছ ওলাইছিল এইটো 3 বছৰ হ'ল যোৱা বছৰ ওলাইছিল চ' সেইটো দিছোঁ গতিকে এইখিনি কয় মোৰ নিজৰ ভাষাত অসমীয়াত আপোনালোকক বুজোৱাৰ চেষ্টা কৰিছোঁ কিমান সফল হৈছোঁ মই নাজানো কিন্তু এইটোৱে আপুনি জানক যে আইফোন খালি আইফোনৰ পিছত নদৌৰিব আৰু কোনো ধৰণৰ যিকোনো মোবাইল হওক মোবাইল এণ্ড্ৰইডেই হওক আপোনালোকে গোটেইখিনি চাই চিন্তিহে মই আপোনাৰ আৰু এটা নেক্সট ভিডিঅ' বনাম য'ত ক'ম যে আপুনি কেনেকৈ কোনটো ৰেঞ্জত আপোনাৰ বাজেট ৰেঞ্জৰ ভিতৰত কোনটো মোবাইল আপোনাৰ ভাল হ'ব বা আপুনি কি স্পেচিফিকেশ্যন আপুনি চাব লাগিব কি বিশেষত্ব চাব লাগিব চাই মোবাইলটো কিনিব লাগিব তাৰ বিষয়ে ক'ম আজিলৈ ইমানে যদি ভিডিঅ'টো আপোনালোকে ভাল পাইছে তেনেহ'লে লাইক কৰক শ্বেয়াৰ কৰক আৰু কোণাত যে আছে মোৰ কোণাত BGS টেক বুলি লিখা আছে একদম কোণাত ভিডিঅ'টোৰ তাত আপুনি ক্লিক কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক কাৰণ মই খুব সোনকালে এতিয়া ভিডিঅ' দিব আৰম্ভ কৰিছোঁ আৰু মই 3-4টা ভিডিঅ'কে মই ডেইলি দিয়া কৰিম 2-3টাটো থাকিবই গতিকে আপোনালোকে নতুন বস্তু পাই থাকিব নতুন নলেজ পাই থাকিব ইয়াৰ বাহিৰেও এই যে এয়াৰটেল বন্ধ হৈ গ'ল কিবা হৈ গ'ল এইবোৰ ভিডিঅ' থাকিব গতিকে ভিডিঅ'টো দীঘল হৈছে 13 মিনিট গতিকে আৰু বিশেষ নকয় আজি ভিডিঅ'টো ইমানতে সামৰি মাৰিছোঁ জয় আই অসম বন্দে মাতৰম জয় হিন্দ